তোমাৰ মাহী বাৰু মানে এখেতৰ মাক কেনেকুৱা? ওৱাই, তাই নিজৰ কাঁহীখনে ধুইছে, বাকীবোৰতো চব ময়ে ধুলো। ভাগৰটো লাগিব ন? আমাৰ গৰৈমাৰীত মই সদায় সন্ধিয়া ওলাই গৈছিলোঁ। মোক এদিন এজন দাদাই খুৱাই, আনদিনা আনজন দাদাই খুৱাই। মৰ্টন এটা আছে যে পতে, তাকে নাই নাই মই নাখাওঁ। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।